Hello viewers, welcome to Food and Life Hack channel. Hello viewers, পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজি এই ভিডিঅ'টোত মই ৰেষ্টুৰেণ্ট ষ্টাইলৰ বাটাৰ গাৰ্লিক নানৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পলম নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটো বনাবলৈ ইয়াত মই ময়দা লৈছোঁ। ইয়াত মই ময়দা 3 কাপ লৈছোঁ। আপোনালোকৰ যিমান প্ৰয়োজন সেই অনুপাতে ময়দা কম বা বেছি কৰি ল'ব পাৰিব। ময়দাখিনিত এতিয়া হাফ টিস্পুন চেনি এড কৰিলোঁ। ইয়াৰ পিছত এড কৰিম মই এয়া ৰিফাইন অইল। ইয়াত মই 1 টেবুল স্পুন ৰিফাইন অইল এড কৰিছোঁ। ইয়াত এতিয়া মই দৈ এড কৰিছোঁ। ইয়াত মই 3 টিস্পুন দৈ এড কৰিছোঁ। আপোনালোকে ঘৰত বনোৱা দৈও ব্যৱহাৰ কৰিব পাৰিব, কিন্তু দৈখিনি যাতে পানী নাথাকে সেইটো মন কৰিব। দৈখিনি দিয়াৰ পিছত ইয়াত এতিয়া মই এয়া নহৰু মই ৰুকি লৈছিলোঁ, সেই ৰুকি লোৱা নহৰু 1 টিস্পুন দি দিছোঁ আৰু ইয়াত মই অকণমান নিমখো দিম। যেনেকৈ আমি আটা মঠো তেনেকৈ আটা মঠাৰ দৰে ইয়াত মই অকণমান নিমখ এড কৰিছোঁ। এই গোটেইখিনি এড কৰাৰ পিছত ইয়াতে এতিয়া মই দিলোঁ হাফ টিস্পুন বেকিং পাউডাৰ আৰু লগতে দিম মই ইয়াত অকণমান জাষ্ট সামান্য ধৰি লওক 1/4 টিস্পুন বেকিং সোডা। এইখিনি মই দিয়াৰ পিছত এতিয়া মই ভালদৰে প্ৰথমতে হাতেৰে অলপ মিক্স কৰি ল'ম গোটেই ইনগ্ৰিডিয়েণ্টছখিনি। গোটেইখিনি এবাৰ ভালদৰে মিক্স কৰাৰ পিছত ইয়াত এতিয়া মই অকণমানকৈ কুহুমীয়া গৰম পানীৰে মই মঠি যাম। যেনেকৈ আমি ৰুটি বনাবলৈ আটা মঠি লওঁ তেনেকৈ এই ময়দাখিনিও মই একেবাৰে কোমলকৈ ছফ্ট হোৱাকৈ মঠি ল'ম আৰু এটা ডো বনাই ল'ম। একেবাৰে সহজ পদ্ধতি, যেনেকৈ আমি ৰুটি বনাবলৈ আটাখিনি মঠি লওঁ তেনেকৈ নান বনাবলৈও আটা মঠি লওঁ। আৰু এয়া চাওক কিমান কোমল হৈছে দেখা পালে। এতিয়া এইখিনি মই এখন প্লেটেৰে ঢাকি দিম আৰু আধা ঘণ্টাৰ কাৰণে এনেকৈয়ে থৈ দিম। এয়া আধা ঘণ্টাৰ পিছত মই আকৌ এবাৰ অকণমান সময় ময়দাখিনি মঠি লৈছোঁ যাতে আৰু ছফ্ট হৈ যাওক। আৰু এনেকৈ দীঘলকৈ এটা ৰোলৰ নিচিনা বনাই লৈছোঁ আৰু তাৰে অলপ এটা পৰ্চন সামান্য এটা সৰু পৰ্চন এনেকৈ বলৰ নিচিনা বনাই লৈছোঁ। আৰু এতিয়া এইটো মই প্ৰথমতে বেলি ল'ম। লগতে মোক লাগিব এয়া ফাইনলি চপ ধনিয়া আৰু এয়া হৈছে গ্ৰেটেড নহৰু। এই দুইটাই মই যেতিয়া নানখন বনাম তাত মই ব্যৱহাৰ কৰিম। এতিয়া সামান্য ময়দা এনেকৈ ওপৰত ছটিয়াই লৈছোঁ আৰু এনেকৈ যিটো মই বল লৈছিলোঁ সেই বলটো এনেকৈ লৈ লৈছোঁ আৰু এতিয়া মই এখন বেলি ল'ম আৰু এটা ধুনীয়া নানৰ শ্বেপ দিম। আৰু যিহেতু আমি ৰেষ্টুৰেণ্টত খাওঁতে নানখন আমি অভেল চাইজৰে বা অভেল শ্বেপৰে দেখোঁ, কিন্তু আপোনালোকে যদি বিচাৰে ৰাউণ্ড শ্বেপতো বনাব পাৰে, সেইটোত টেষ্টৰ কোনো ডিফাৰেঞ্চ নাহে। কিন্তু যিহেতু নানখন আমি অভেল শ্বেপত দেখিলেই ভাল লাগে নহয় জানো, সেইকাৰণে ময়ো অভেল চাইজতে বা অভেল শ্বেপতে আমি বেলিছোঁ। ইয়াত এতিয়া এয়া মই যি ৰুকি লৈছিলোঁ গ্ৰেটেড গাৰ্লিক অৰ্থাৎ ৰুকি লোৱা নহৰু ওপৰত দি দিছোঁ, যিহেতু মই গাৰ্লিক নান বনাম। আৰু লগতে এয়া মই ধনিয়া পাত ওপৰত এনেকৈ স্প্ৰেড কৰি দিছোঁ
আৰু ইয়াৰ লগতে মোক লাগিব অকণমান কালজিৰা বা কলঞ্জি সামান্য মই ইয়াৰ ওপৰত ছটিয়াই দিছোঁ আৰু আকৌ মই অকণমান একদম স্লাইটলি ওপৰে মই হেঁচা মাৰি অকণমান বেলি দিছোঁ যাতে যিখিনি ইনগ্ৰেডিয়েণ্টছ মই ওপৰত দিলোঁ নানখনৰ সেইখিনি ভালদৰে লাগি যাওক একেবাৰে যাতে আঁতৰি নাযাওঁ মই যাতে যেতিয়া এখন বনাম তেতিয়া যাতে মোৰ কোনো ধৰণৰ অসুবিধা নহওক সেইকাৰণে মই অকণমান ওপৰত স্লাইটলি বেলি ল'লোঁ আৰু দেখা পাইছে কিমান ধুনীয়া দেখাত হৈছে নহয় জানো একেবাৰে ৰেষ্টুৰেণ্টত দেখাৰ দৰেই হৈছে এতিয়া মই এখন বেলি ল'লোঁ আৰু মই বাকী আৰু কেইখনমান মই এনেকৈ নান শ্বেপ দি পিনে মই বেলি লওঁ এয়া মই কেইখন ধুনীয়াকৈ বেলি ল'লোঁ দেখা পাইছে আৰু এতিয়া মই ইয়াৰ নেক্সট ষ্টেপলৈ যাওঁ আৰু মোৰ নেক্সট ষ্টেপত এয়া মই এখন এনেকৈ নান হাতত তুলি লৈছোঁ দেখা পাইছে আৰু এইখন মই এনেকৈ ওলোটা কৰি লওঁ আৰু ওলোটাই এতিয়া ইয়াত মই এয়া হাতেৰে মই পানী লগাইছোঁ দেখা পাইছে আপোনালোকে হাত বা ব্ৰাছ যিকোনো ইউজ কৰিব পাৰে কিন্তু পানীটো অকণমান বেছিকৈ লগাব পানীৰ পৰিমাণটো যাতে ভালদৰে চাৰিওফালে পানী লাগি যায় যাতে যেতিয়া মই বেক কৰিম এই পানীটোৱে আঠাৰ দৰে কাম কৰে নানখন যিহেতু মই টাৱাত বনাই দেখুৱাম সেইকাৰণে মই এনেকৈ লোহাৰ টাৱা এখন গৰম কৰি ল'লোঁ আৰু পানী লগোৱা ছাইডটো মই এনেকৈ তাত তলৰ ফালে দিছোঁ যাতে পানীৰ সহায়ত যাতে নানখন টাৱাখনত লাগি ধৰে এইখিনিতে এটা কথা জনাওঁ যে নানখন বনাওঁতে যেতিয়া টাৱাত বনোৱা যায় কেতিয়াও ননষ্টিক কোনো ধৰণৰ কেৰাহী বা টাৱা ব্যৱহাৰ নকৰিব নহ'লে নানখন এনেকৈ টাৱাখনত লাগি নধৰিব ননষ্টিক কেৰাহী বা টাৱা ইউজ কৰিলে আৰু মিডিয়াম ল' ফ্লেমত এনেকৈ এটা ছাইডৰ পৰা বেক হ'বলৈ দিম আৰু লাহে লাহে যেতিয়া এনেকৈ অলপকৈ বাবলছ উঠিব দেখা পাইছে তেতিয়া এয়া চাওক মই টাৱাখন কেনেকৈ ওলোটাই যিটো মই গেছৰ ষ্টিম আছিলে গেছৰ ফ্লেম আছিলে এইটো অকণমান বঢ়াই দিছোঁ আৰু এনেকৈ মই ইয়াত দেখা পাইছে ৰোষ্ট বা বেক কৰিছোঁ আৰু মই যিহেতু কৈছোঁ যে ননষ্টিক কেৰাহী বা টাৱা ইউজ কৰিলে এনেকৈ ৰুটিখন বা নানখন লাগি নধৰিব সেইকাৰণে সদায় লোহাৰ বা তেনেকুৱা আইৰণৰ যিবিলাক আমাৰ বাচন আছে টাৱা বা কেৰাহী তেনেকুৱাই ব্যৱহাৰ কৰিব আৰু এইখন চাওক মই কেনেকৈ বেক কৰি ল'লোঁ আৰু দেখা পাইছে সম্পূৰ্ণ সকলো ফালৰ পৰা সিজি গৈছে ইয়াত এতিয়া মই এয়া বাটাৰ লগাই দিছোঁ ওপৰত যিহেতু মই বাটাৰ গাৰ্লিক নান বনাইছোঁ সেইকাৰণে বাটাৰ ওপৰত এপ্লাই কৰিছোঁ আৰু এখন এতিয়া মোৰ একেবাৰে কমপ্লিট হৈ গ'ল ধুনীয়াকৈ সম্পূৰ্ণ সকলো ফালৰ পৰা বেক হৈ গ'ল লাহেকৈ এখন মই উঠাই লৈছোঁ আৰু এয়া চাওক পিছফালৰ ছাইডটো আৰু এয়া আগফালৰ ছাইডটো দুইটা ছাইডৰ পৰা ধুনীয়াকৈ সিজিলে মই আৰু এখন আপোনালোকক দেখুৱাই দিছোঁ একেবাৰে ছেইম প্ৰচেছ আপোনালোকে মই যেনেকৈ আগৰখন দেখুৱালোঁ ঠিক তেনেধৰণেই মই এইখনো ধুনীয়াকৈ নানখন বনাই দেখুৱাইছোঁ এটা ছাইডৰ পৰা ধুনীয়াকৈ ফুলি উঠিছে দেখা পাইছে বাবলছবিলাক ওপৰলৈ উঠি আহিছে অৰ্থাৎ তলৰ যিটো ছাইড আছিলে বা তলৰ যিটো ছাৰফেচটো আছিলে সেই ছাইডটো ধুনীয়াকৈ সিজি গৈছে আৰু নানখনৰ বনাওঁতে একেবাৰে ইজি একেবাৰে কোনো ধৰণৰ বহুত এটা কষ্ট নহয় খালি কেইটামান ইনগ্ৰেডিয়েণ্টছ ইয়াত এড কৰা হয় যিখিনি আপোনালোকে ভিডিঅ'টোত দেখা পাইছেই এয়া মোৰ নানখন এটা ছাইডৰ পৰা হৈ গ'ল এতিয়া মই আকৌ ছেইম প্ৰচেছতে এয়া যি জুই আছিলে জুই ফ্লেমটো অকণমান মই বঢ়াই দিছোঁ আৰু ধুনীয়াকৈ ওপৰৰখিনি এনেকৈ বেক হ'ব দিছোঁ মাজে মাজে জুই ফ্লেমটো অকণমান কমাই দিব আকৌ প্ৰয়োজন হ'লে বঢ়াই ল'ব পাৰিব আৰু একেবাৰে ধুনীয়াকৈ দেখা পাইছে নানখন সম্পূৰ্ণ বেক হৈ গৈছে ইয়াতো মই বাটাৰ লগাই দিছোঁ আৰু বাটাৰ লগাই মোৰ এইখন নানো কমপ্লিট হৈ যাব আৰু একেবাৰে যেনেকৈ আমি ৰেষ্টুৰেণ্টত খাওঁ বা ৰেষ্টুৰেণ্টত আমি নান দেখা পাওঁ ঠিক তেনেকুৱাই হৈছে দেখিবলৈ নহয় জানো এইখনো মই লাহেকৈ উঠাই ল'ম মই আৰু এখন নান বনাই আপোনালোকক দেখুৱাই দিছোঁ
যাতে আপোনালোকেও ঘৰত এইটো প্ৰচেছ ফ'ল' কৰি নান বনাব পাৰে। কোনো ধৰণৰ কষ্ট নহয়, একেবাৰে ইজি বনাবলৈ আৰু খাবলৈও একেবাৰে টেষ্টি হয়। যেনেকৈ আমি ৰেষ্টুৰেণ্ট বা ধাবাত আমি নান খাওঁ বা তাৰ যেনেকুৱা টেষ্টটো পাওঁ, ঠিক তেনেকুৱাই আপোনালোকে ঘৰত পাব। কেৱল যিখিনি মই টিপছ দেখুৱাইছোঁ বা প্ৰচেছ দেখুৱাইছোঁ সেইখিনি ফ'ল' কৰিব। এয়া এটা ছাইডে ধুনীয়াকৈ ফুলি উঠিলে দেখা পাইছে। এতিয়া এইখনো মই বাকী যেনেকৈ নানকেইখন জুইত মই অকণমান সেকি লৈছিলোঁ তেনেকৈ এইখিনিও কৰি ল'ম। এয়া নানখন মই জুইত সেকি ল'লোঁ। ইয়াতো এতিয়া মই এনেকৈ বাটাৰ লগাই দিছোঁ আৰু এইখন নানো মোৰ কমপ্লিট হৈ গ'ল। আৰু মোৰ বাকী যিখিনি নান আছে সেইখিনিও মই বনাই লওঁ একেবাৰে, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। এয়া ৰেষ্টুৰেণ্ট ষ্টাইলৰ বাটাৰ গাৰ্লিক নান একেবাৰে প্ৰস্তুত হৈ গ'ল। বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ খুব সোৱাদ লগা হয়। আপোনালোকে নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰিব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। তেন্তে পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।